এভৰিওৱান, জব এডুকেশ্যন চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। অসম কৃষি বিশ্ববিদ্যালয় কৃষি জ্ঞান কেন্দ্ৰৰ ফালৰ পৰা পদ মুকলি হৈছে, য'ত আপোনালোকে আবেদন কৰিব পাৰিব। আৰু ইয়াতে যিহেতু বিশেষ আপোনালোকৰ মাজত পদ কিছুমান ওলাইছে, বিষয় বিশেষজ্ঞ আৰু লগতে প্ৰগ্ৰেম এছিষ্টেণ্ট ফাৰ্ম মেনেজাৰ ড্ৰাইভাৰ ষ্টেণ্ড সহায়ক কৰ্মচাৰী আৰু লগতে অন্যান্য খালী পদৰ নিযুক্তিৰ বাবে অসম কৃষি বিশ্ববিদ্যালয়ে নিয়োগৰ অধিসূচনা প্ৰকাশ কৰিছে। আৰু লগতে ইয়াতে ইচ্ছুক আৰু যোগ্য প্ৰাৰ্থীয়ে অনলাইন কৰিব পাৰিব। গতিকে ভিডিঅ'টো শেষলৈকে চাব, সকলোখিনি তথ্য গম পাব পাৰিব। বিশেষকৈ ইয়াতে বহুকেইটা পদ ওলাইছে আৰু লগতে ইয়াতে আছে ছাবজেক্ট মেটাৰ স্পেচিয়েলিষ্টো আছে আৰু ছাইণ্টিষ্ট কাম হেড, এনেধৰণে প্ৰগ্ৰেম এছিষ্টেণ্ট আৰু লেবৰেটৰী টেকনিচিয়ান আৰু লগতে বিভিন্ন ধৰণৰ পদ আছে। প্ৰগ্ৰেম এছিষ্টেণ্ট, কম্পিউটাৰ ফাৰ্ম মেনেজাৰ, জুনিয়ৰ ষ্টেনোগ্ৰাফাৰ কাম আৰু লগতে কম্পিউটাৰ অপাৰেটৰ, ড্ৰাইভাৰ, ড্ৰাইভাৰ কাম, মেকানিক, ছাপৰ্টিং ষ্টাফ, এনেধৰণে বহুকেইটা পদ ইয়াতে দেখিবলৈ পোৱা গৈছে। আৰু লগতে ইয়াতে আপোনালোকৰ প্ৰত্যেকটো পষ্টৰ বাবে ইয়াতে সবিশেষ দিছে আৰু কিমান তাৰিখৰ পৰা আবেদন হ'ব ইয়াতে জনাইছে আপোনালোকৰ। ইয়াতে আবেদন হ'ব আপোনালোকৰ 12/1/2023 আৰু লগতে 11/2023 লাষ্ট ডেট হ'ব। গতিকে আগতীয়াকৈ আপোনালোকে আবেদন কৰিবলৈ চাব। আৰু লগতে প্ৰথমটো পষ্টৰ কাৰণে আপোনালোকৰ এচেঞ্চিয়েল কোৱালিফিকেশ্যনখিনি বিচাৰিছে, যি ছিনিয়ৰ ছাইণ্টিষ্ট কাম হেড আণ্ডাৰ, ইয়াতে আপোনালোকৰ KBK অফ অৰ্থাৎ এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি ফালৰ পৰা ইয়াতে উল্লেখ কৰিছে। আপোনালোকৰ 5টা পষ্ট আছে ইয়াতে আৰু দৰমহাটো যথেষ্ট ভাল হয়। আৰু লগতে এচেঞ্চিয়েল কোৱালিফিকেশ্যনখিনি ডক্টৰেল ডিগ্ৰী আৰু লগতে ৰিলেভেণ্ট ফিল্ড হ'ব লাগিব এগ্ৰিকালচাৰ যিকোনো ইয়াতে আপোনালোকৰ ৰাখিছে, এনিমেল ছায়েন্স, ফিছাৰিজ আৰু লগতে কমিউনিটি ছায়েন্স, হৰ্টিকালচাৰ আৰু লগতে ছেৰিকালচাৰ, এনেধৰণে 8 বছৰ এক্সপিৰিয়েঞ্চ আপোনালোকৰ থাকিব লাগিব। আৰু লগতে ইনক্লুডিং পিৰিয়ড স্পেণ্ড ইন অবটেইনিং PhD ডিগ্ৰী বুলি উল্লেখ কৰিছে। আৰু গতিকে দৰমহা যিখিনি লিখিছে সেইখিনি যথেষ্ট ভালেই হয়। আৰু ডিজাৰেবলখিনি স্পেচিয়েলাইজেশ্যন ইন ইমপ্লিমেণ্টেশ্যন আৰু লগতে ইয়াতে এক্সটেনশ্যন এডুকেশ্যন প্ৰগ্ৰেম বুলি উল্লেখ কৰিছে ডিজাৰেবলখিনি। আৰু লগতে ইয়াতে এডভাৰ্টাইজমেণ্ট নাম্বাৰখিনি উল্লেখ কৰিছে। আৰু 2 নম্বৰ পষ্টতে আছে ইয়াতে আপোনাৰ ছাবজেক্ট মেটাৰ স্পেচিয়েলিষ্ট। আৰু লগতে ইয়াতে 15টা পষ্ট আছে আৰু ডিচিপ্লিন ৱাইজ ইয়াতে ভাগ কৰিছে, এগ্ৰনমি, এনেধৰণে ছয়েল ছায়েন্স আৰু লগতে প্লেন প্ৰটেকশ্যন, এগ্ৰিল এক্সটেনশ্যন, এনেধৰণে আপোনালোকৰ প্ৰত্যেকটো পষ্টৰ বাবে ভাগ কৰিছে। আৰু ইনিচিয়েল পেখিনি যথেষ্ট ভাল হয়। ৰিজাৰ্ভেশ্যন অফ পষ্ট আছে আনৰিজাৰ্ভৰ কাৰণে 3টা, STHৰ বাবে 3টা, STPৰ বাবে 4টা, SCৰ বাবে 3টা, PWDৰ কাৰণে 2টা আছে। এচেঞ্চিয়েল কোৱালিফিকেশ্যনখিনি আপোনালোকৰ মাষ্টাৰ ডিগ্ৰী লাগিব এগ্ৰিকালচাৰ অথবা এনিমেল ছায়েন্স, কমিউনিটি, ইয়াতে প্ৰত্যেকটো যদি আপোনালোকৰ আছে যিকোনো এটা তেতিয়া আপোনালোকে নিশ্চয়ভাৱে পাৰিব এচেঞ্চিয়েল কোৱালিফিকেশ্যন যদি মাষ্টাৰ ডিগ্ৰী আছে যিকোনো এটা। আৰু নেম অফ পষ্ট আছে প্ৰগ্ৰেম এছিষ্টেণ্ট লেবৰেটৰী টেকনিচিয়ান আছে T4। আৰু লগতে ইয়াতে আকৌ 2টা আছে পষ্ট, ইনিচিয়েল পেখিনিও ভাল হয়। আৰু ৰিজাৰ্ভেশ্যন অফ পষ্ট আছে OBC MOBC কাৰণে 1টা, PWD কাৰণে 1টা আছে। আৰু লগতে ইয়াতে এচেঞ্চিয়েল কোৱালিফিকেশ্যনখিনি বেচেলৰ ডিগ্ৰী এগ্ৰিকালচাৰ যিকোনো এটা আপোনালোকৰ থাকিলেও হ'ব। ইয়াতে যদি বেচেলৰ ডিগ্ৰী আছে যিকোনো এটা বিষয়ত তেতিয়া আপোনালোকে আবেদন কৰিব পাৰিব। নেম অফ পষ্ট আছে প্ৰগ্ৰেম এছিষ্টেণ্ট কম্পিউটাৰৰ বাবে আছে 3টা পষ্ট, ইয়াতে 35,400 ইনিচিয়েল পেখিনি আছে। আৰু লগতে ৰিজাৰ্ভেশ্যনখিনিও আছে যথেষ্ট, প্ৰত্যেকৰ ৰিজাৰ্ভেশ্যন আছে, STPৰ বাবে 1টা, STHৰ বাবে 1টা, PWD কাৰণে 1টা। আৰু ৰিচেণ্টেল কোৱালিফিকেশ্যনখিনি বেচেলৰ ডিগ্ৰী লাগিব ৰিলেভেণ্ট ফিল্ড আৰু লগতে কম্পিউটাৰ ছায়েন্স, কম্পিউটাৰ এপ্লিকেশ্যন, ইনফৰ্মেশ্যন টেকনলজি, এনেধৰণে ইয়াতে আপোনালোকৰ ৰিকগনাইজ ইউনিভাৰ্চিটি ফালৰ পৰা হ'ব লাগিব। আৰু 5 নম্বৰটো হৈছে ইয়াতে উল্লেখ কৰিছে নেম অফ দ্য পষ্ট ফাৰ্ম মেনেজাৰ। আৰু লগতে ইয়াতে 3টা পষ্ট আছে, ইনিচিয়েল পেখিনিও ভাল হয়। আৰু লগতে ৰিজাৰ্ভেশ্যন অফ পষ্ট আছে STPৰ বাবে 1টা, STHৰ বাবে 1টা, PWD কাৰণে 1টা। এচেঞ্চিয়েল কোৱালিফিকেশ্যনখিনি বেচেলৰ ডিগ্ৰী ইন এগ্ৰিকালচাৰ যিকোনো এটা বিষয়ত আপোনালোকৰ যদি বেচেলৰ ডিগ্ৰী আছে নিশ্চয়ভাৱে আবেদন কৰিব পাৰিব। আৰু লগতে 6 নম্বৰতে উল্লেখ আছে আপোনাৰ ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3ৰ বাবে, ইয়াতে 2টা পষ্ট আছে, জুনিয়ৰ ষ্টেনোগ্ৰাফাৰ কাম আৰু লগতে কম্পিউটাৰ অপাৰেটৰ, এনেধৰণে আছে। ইয়াতে 2টা পষ্ট আছে আৰু লগতে SCৰ বাবে 1টা, PWD কাৰণে 1টা। এচেঞ্চিয়েল কোৱালিফিকেশ্যনখিনি বেচেলৰ ডিগ্ৰী লাগিব। ইয়াতে আপোনালোকৰ ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ ৱৰ্কিং নলেজ অফ কম্পিউটাৰ, মিনিমাম 6 মান্থছ ডিপ্লমা কম্পিউটাৰ এপ্লিকেশ্যন অৰ্থাৎ ছমহীয়া আপোনালোকৰ ডিপ্লমা কোৰ্চ চাৰ্টিফিকেট, আৰু লগতে ইয়াতে আপোনালোকৰ নলেজ থাকিব লাগিব কম্পিউটাৰ ওপৰত। আৰু প্ৰফেচনেল এফিচিয়েঞ্চিখিনি ইয়াতে বিচাৰিছে আপোনালোকৰ, কিমান 10 মিনিটছত আপোনালোকৰ 80 WPM, আৰু ইংলিছ ইয়াতে উল্লেখ কৰিছে, ইংলিছ টাইপিং আৰু লগতে এনে ট্ৰেঞ্চক্ৰাইব দ্য মেটাৰ ইন 50 মিনিটছ অন কম্পিউটাৰ বুলি উল্লেখ কৰিছে। আৰু 7 নম্বৰতে ড্ৰাইভাৰ পষ্টৰ বাবে আছে, ইয়াতে 2টা আছে আৰু লগতে এচেঞ্চিয়েল পেখিনিও ভাল হয়, ইনিচিয়েল পেখিনি ভাল হয়। আৰু লগতে ইয়াতে ৰিজাৰ্ভেশ্যন অফ পষ্ট হৈছে আনৰিজাৰ্ভৰ কাৰণে 1টা, STPৰ বাবে 1টা হৈছে। আৰু লগতে ইয়াতে আপোনালোকৰ 10 পাছলৈ আবেদন কৰিব পাৰিব। আৰু ইয়াতে মেট্ৰিক পাছৰ লগতে ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব অৰ্থাৎ বথ হেভি ট্ৰেক্টৰ পাৱাৰ টিলাৰ, এনেধৰণে ভাগ কৰিছে ভেহিকল ফ্ৰম দ্য এপ্ৰপ্ৰিয়েট অথৰিটি। আৰু লগতে ইয়াতে আপোনালোকৰ 2 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব ড্ৰাইভিঙৰ ওপৰত। আৰু লগতে 1 ইয়াৰ ট্ৰেড চাৰ্টিফিকেট থাকিব লাগিব, ৰিলেভেণ্ট ফিল ITত, আৰু লগতে এক্সপিৰিয়েঞ্চ অফ মটৰ মেকানিকৰ থাকিব লাগিব, এক্সপিৰিয়েঞ্চ থাকিলে আবেদন কৰিব পাৰিব। এনেধৰণে প্ৰত্যেকটো পষ্টৰ বাবে আপোনালোকে ডিটেইলখিনি ৰাখিছে। আৰু লগতে ছাপৰ্টিং ষ্টাফৰ কাৰণে আপোনালোকে উল্লেখ কৰিছে, ইয়াতে আপোনালোকৰ গ্ৰেড 1ৰ বাবে ইয়াতে নাম্বাৰ পষ্ট 12টা আছে, ইনিচিয়েল পেখিনি আছে 18,000 পৰা, আৰু লেভেল 3 আছে ইয়াৰ পে মেট্ৰিক্সটো 7 পে,
আৰু এচেনচিয়েল কোৱালিফিকেশ্যন মেট্ৰিকুলেশ্যন অৰ্থাৎ পাছ হ'বলৈ 10% আবেদন কৰিব পাৰিব আৰু লগতে আইটিআই পাছ। আৰু এনেধৰণে ভাগ কৰিছে সকলোখিনি আপোনালোকৰ প্ৰত্যেকটো পষ্টৰ বাবে সবিশেষ সকলোখিনি দি দিছে, গতিকে আপোনাৰ আবেদন কৰিব আৰু ডিছক্ৰিপশ্যনৰ লিংকটো দিয়া হৈছে। গতিকে ভিডিঅ'টো ইমানতে সমাপ্ত হৈছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, সকলোখিনি কথা গম পাই থাকিব পাৰিব।